নমস্কাৰ পুৱাই নতুন ভিডিঅ'তে মই হেমন্ত আপোনালোকক সকলোকে স্বাগতম জনালোঁ। আজি এটি দিহা নামৰ লগতে এটি বৰগীত আপোনালোকলৈ আগবঢ়াম আৰু পৰিৱেশন কৰিব গোলাঘাট জিলাৰ সমজিলা ধনশিৰি জুহতীয়া গাঁৱৰ জ্যোতিময় যুৱ সংঘ ও পুথিভঁৰালৰ সদস্যসকলে। গতিকে আহক আমি একেলগে উপভোগ কৰোঁ। ৰাম ৰাম হৰি নাম ৰখে বৈকুণ্ঠ প্ৰকাশে এ রাম এ মাতৃ নামে সৈত সন্ধা পিতা কুসুম্বৰ কৃষ্ণ এ তেওঁৰে পুত্ৰ জগত গুৰু শ্ৰীমন্ত ৰাম শংকৰদেৱে বোৱাই দিলে নাম নিজৰা নাম নিজৰা ধীৰে ধীৰে বৈ আহিছে বৈকুণ্ঠৰ পৰা সেই নদীতে নাও মেলিলে গুৰু মাধৱে গুৰু মাধৱে নাৱত বহি নাম ললে ভকত বৈষ্ণৱে